এটা নতুন ভিডিঅ'ত আপোনাক স্বাগতম জনাইছোঁ আজি যিখন গাড়ী লৈ আনিছোঁ সেইখন গাড়ী হৈছে সাতত্ৰিছ ওঠৰ চৈত্ৰিছ আঠাৰ বুলি যদি কয় চৈধ্য চকা কিছুকৈ আগৰ হিন্দী চাইয়ে তো হিন্দী চেনেল মেয়ে ইহঁপৰা আপলোক লেখে ভাই আপ হিন্দী ব'লি আৰু হিন্দী চেনেল হে না হিন্দী চেনেল যিটো চ'টো আপ বলকে হে ৱা মই চলে যায় আছামিজ চেনেল হে যিকৈ আছামিজ লেংগুৱেজ নাই আতায় কৃপয়া আপ ইয়ে চেনেল মাত দেখিয়ে তো যোনে অসমীয়া বুজি নাপায় তেওঁলোকে চেনেলটো নাচাব ঠিক আছে সদায় কনফিউজ হয় বহুত একে লিখে মণিপুৰৰ পৰা বহুতে লিখে হিন্দী মে বলি হিন্দীকে চেনেল হে অহে যায়েই দেখিয়ে আপলোক এই চাই কনফিউজ ক্ৰিয়েট কাটে তো এইখন হৈছে আপোনাৰ সাতত্ৰিছ ওঠৰ দাম হৈছে আপোনাৰ বাইছ লাখ টকা দুই হাজাৰ ওঠৰ গাড়ী ঊনত্ৰিছ ফুট লম্বা হয় গুৱাহাটীত আছে অহাৰ আগতে ফোন কৰিব বেলেগ ষ্টেটত ফাইনেন্স নহ'ব বাৰে বাৰে কৈ আছোঁ বেলেগ ষ্টেটত নহ'ব অকল অসমৰ কাৰণে ভিডিঅ' বনাই হৈছে আৰু অসমৰ মানুহে এইখন গাড়ী ল'ব পাৰিব ঠিক আছে তো এইখন হৈছে গাড়ী চৈধ্য চকা চৈধ্য চকা গাড়ী প্ৰথমবাৰৰ বাবে আপোনালোকক দেখাইছোঁ দুই হাজাৰ ওঠৰৰ গাড়ী বি এছ ফ'ৰ চাৰিওফালৰ পৰা এইদৰে গাড়ীখন আপোনালোকে দেখিবলৈ পাব চাওক পুৰণা গাড়ী অপশ্যনৰ পৰা লোৱা গাড়ী অলপ সিফাল সিফাল থাকিবই বহুতে কয় দাদা টায়াৰ বেয়া অমুক বেয়া টায়াৰ আচলতে কি হয় ফাইনেন্স কোম্পানীৰ পৰা যদি আমি অপশ্যনৰ পৰা কিনি অনা যায় পাৰ্কিঙত যিদৰে পোৱা যায় আপুনি সেইদৰেই ল'ব লাগিব আপোনালোকে যেনেকৈ ইয়াত আহি পিনি পিটিকি পিটিকি চাই চলাই চলাই চাই তাত আপুনি সেইটো এলাউ নকৰে অক্সন কোম্পানীয়ে অকচন কোম্পানীয়ে ফটো দেখাব হোটেলত তাত যোনে বেছি দাম দিব পাৰিব গাড়ীখন তেওঁৱে পাব আৰু যেনেকুৱা অৱস্থাত আছে তেনেকৈয়ে গাড়ীখন ল'ব লাগিব পেপাৰ যদি ফেইল টায়াৰ যদি বেয়া সেনেকৈ আপোনালোকে ল'ব লাগিব তো আমি ইয়াত অলপ চলপ কেতিয়াবা ঠিক ঠিক কৰি পিনে আকৌ আমি বিক্ৰী কৰোঁ সেইটো এটা বেলেগ কথা বাকী আপোনালোকে চাব পাৰে অলপ অলপকৈ মই দেখুৱাই আছোঁ বাকী যদি সমস্ত বিৱৰণ লাগে গোটেইখিনি যদি চাব বিচাৰে তেতিয়াহ'লে আপোনালোকে আমাৰ অফিচত আহিব লাগিব পাৰ্কিঙত আহিব লাগিব কি কওঁ এই গাড়ী সন্মুখতে ভালকৈ চাব পাৰিব ফোনত দৰ দাম নহ'ব গাড়ী সন্মুখত আহিব দৰ দাম হ'ব যদি আপোনাক কমত লাগে পাই যাব পাৰে গাড়ী ঠিক আছে ফোনত লাজ দামটো কৈ দিয়ক দাদা ফাইনেন্স কিমান হ'ব ফাইনেন্সটো ট'টেলি ডিপেণ্ড কৰিব আপোনাৰ প্ৰফাইলটোৰ ওপৰত মই আগতীয়াকৈ কৈ দিওঁ বহুতে কি কৰে ফচাবৰ কাৰণে কৈ দিয়ে দাদা এক লাখ টকা দিলেই হ'ব সেইটো কথা আচলতে ভুল ফাইনেন্স কোম্পানীয়ে আপোনাৰ ঘৰত গৈ সুধিব যে আপোনাক কিমান টকা লাগে যে বোলে মোক ইমান টকা লাগে কিন্তু আপোনাৰ গোটেইখিনি বস্তু চাই যেতিয়া ফাইনেন্স কোম্পানীয়ে ক'ব যে তেখেততো ইমান লোন নাপায় তেতিয়া আপোনাৰ লোনটো কমাই দিব তো সেইটো ফটফটীয়াকৈ যিটো ক'ব পাৰিব সেইটো ফাইনেন্স কোম্পানীৰ যিজন একজিকিউটিভ হয় তেওঁৱে ক'ব পাৰিব আমি জাষ্ট আন্দাজতে ক'ব পাৰিম ঠিক আছে তথাপিও বাইছ লাখ টকীয়া এখন গাড়ী মোটামুটি পাঁচ লাখ টকা আপুনি যোগাৰ কৰিব তো বাইছ লাখ টকাৰ দাম গাড়ীখন পাঁচ লাখ টকা এটা যদি ডি পি যোগাৰ কৰে ভাল কিন্তু যিয়ে যিমানে ই এম আইটো কোৱা মই সিমানেই ভাল বহুতে এনেকুৱা আছে চাওক পেপাৰ চাওক পেপাৰ ফেইল আছে পেপাৰটো আপডেট পাই যাব বহুতে এনেকুৱাই কৰে যে মই এক টকাও ডাউন পে'মেণ্ট নিদিয়াকৈ মোক গাড়ী লাগে আপোনাক কিয় দিব ফাইনেন্স কোম্পানীয়ে আপোনাৰ যদি দহখনমান গাড়ী আছে আকৌ তেতিয়াহ'লে হয়তো দি ভাবিব পাৰে কিন্তু প্ৰথম প্ৰথম মানুহজনে বাইছ লাখ টকা কিয় দিব আপুনি জানো কাৰোবাক দিব আপোনাক যদি মই সুযোগ হাজাৰ টকা এটা দিয়কচোন আপুনি থৈ না দিব ঠিক সেইদৰে লজিকটো ঠিক আছে তো পাঁচ লাখ টকা মোটামুটি ধৰি ৰাখক ডাউন পে'মেণ্টৰ কাৰণে আৰু চিভিলটো যদি ভাল তেতিয়াহে আপোনালোকে লোনটো পাব চিভিলত যদি গণ্ডগোল মোৰ চিভিলটোত সমস্যা ঘৰৰ বেলেগ মানুহৰ নামত ল'ম আজিকালি ফাইনেন্স কোম্পানী বহুত স্মাৰ্ট নিদিয়ে মই যিমানখিনি পাইছোঁ বহুতে কি কৰে নিজৰ যদি ডিফল্ট হয় ৱাইফৰ নামত ল'ব বিচাৰে পিছত গমেই পায় যে হাজবেণ্ড ৱাইফে একেলগে থাকে তেতিয়া নিদিয়ে লোনটো মানে এটাই কথা আপোনালোকে যদি আগতে লোন লৈছে সময়মতে দিবই লাগিব নহ'লে আপোনাৰ পৰৱৰ্তী কালত আপোনালোকে লোনটো নাপায় ত' চৈধ্য চকা এইখন গাড়ী বাইছ লাখ টকাৰ দাম গুৱাহাটীত আছে কণ্টেক্ট নম্বৰ আছে মোৰ কওঁতে অলপ ইফাল সিফাল হয় তথাপি আপোনালোকে চাব যিমানখিনি কওঁ সঁচা কথাই কওঁ তো ইয়াৰ লগত আজিৰ ভিতৰত সময়টো কৰিলোঁ